APDCL-ৰ যিকেইটা পদৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হ'ব সেই আটাইকেইটা পদৰ কাৰণে এটা গুৰুত্বপূৰ্ণ বিষয় হ'ল দশম শ্ৰেণীৰ পৰ্যায়ৰ গণিত বিষয়টো। আপোনালোকে ইতিমধ্যে গম পায় যে এছিষ্টেণ্ট একাউণ্ট অফিচাৰ AAO অফিচ কাম ফিল্ড এছিষ্টেণ্ট লাইট ভেহিকুল ড্ৰাইভাৰ আৰু সহায়ক পদৰ কাৰণে যি পৰীক্ষা অনুষ্ঠিত হ'ব সেই আটাইকেইটা পদতেই জেনেৰেল মেথমেটিক্স আছে আৰু সেই জেনেৰেল মেথমেটিক্স হ'ল দশম শ্ৰেণীৰ পৰ্যায়ৰ। আজি এই ভিডিঅ'টোত মই কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম, আপোনালোকে শেষলৈকে চাব। স্বাগতম বন্ধুসকল, মই বসন্ত, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল কুমাৰ বসন্ত আসাম। এনেধৰণৰ দৰকাৰী তথ্যসমূহ পাই থাকিবৰ কাৰণে শিক্ষামূলক মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব যদিহে আগতে ছাবস্ক্ৰাইব কৰা নাই, আৰু ভিডিঅ'টো যদিহে ভাল পায় শেষত আপোনালোকে লাইক কৰিব, আপোনালোকৰ মতামত জনাব আৰু লগৰসকলৰ মাজত শ্বেয়াৰ কৰিব। গণিত বিষয়ৰ মই কেইবাটাও ভিডিঅ' দি থাকিম পৰীক্ষাৰ সময়লৈকে, যিসমূহ দৰকাৰী কথা, গতিকে আপোনালোকে জোল জোল কমেণ্ট বক্সত জনাব। এতিয়া আজি মই পোনে পোনে দেখুৱাম কেইটামান দশম শ্ৰেণীৰ পৰ্যায়ৰ গণিতৰ প্ৰশ্ন আৰু উত্তৰ, মই আটাইকেইটা সহজকৈ আপোনালোকক বুজাই দিম, আপোনালোকে গুৰুত্ব দি চাব আৰু শেষত আপোনালোকে মতামত জনাব। আহক এতিয়া আমি মোৰ ভিডিঅ'টোৰ মূল কথাটোলৈ আগবাঢ়ো। বন্ধুসকল, দশম শ্ৰেণীৰ গণিত বিষয়ৰ দ্বাদশ অধ্যায়ত আছে বৃত্ত সম্বন্ধীয় কালি, এৰিয়াজ ৰিলেটেড টু চাৰ্কুলছ। এইটো পৰীক্ষাৰ কাৰণে সাধাৰণতে গুৰুত্বপূৰ্ণ, বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত এই বৃত্তৰ সম্পৰ্কত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন আহে, গতিকে মই আজি ভিডিঅ'টোতে বৃত্ত সম্বন্ধীয় কালিৰ মই কেইটামান কথা আলোচনা কৰিম। প্ৰথমতে আপোনালোকক কৈ লওঁ যে আপোনালোকে বৃত্ত সম্বন্ধীয় কালিৰ যি পাঠ আছে তাৰ কাৰণে আপোনালোকে পাঁচটা সূত্ৰ জানিবই লাগিব, অতি দৰকাৰী কথা, গতিকে মই সেইকেইটা দেখুৱাইছোঁ। বৃত্ত সম্বন্ধীয় কালিৰ যি প্ৰথম সূত্ৰটো সেইটো হৈছে এটা বৃত্তৰ পৰিধি সমান টুৱাইচ পাই আৰ। আপোনালোকে পাই মানে গম পায়, পাইটোৱে সাত ভাগৰ বাইছ বুজায়, আৰু কেতিয়াবা আমি অংকত সুবিধাৰ কাৰণে 3.14 ধৰি লওঁ, আৰু আৰ আখৰটোৱে কি বুজাইছে, বৃত্তৰ ব্যাসাৰ্ধ বুজাইছে। গতিকে এটা বৃত্তৰ পৰিধি সূত্ৰটো হৈছে, বৃত্তৰ পৰিধি হৈছে টুৱাইচ পাই আৰ। দুই নম্বৰ সূত্ৰটো হৈছে এটা বৃত্তৰ কালি, দুই নম্বৰ সূত্ৰটো স্ক্ৰীণত দেখিছে, এইটো আপোনালোকে নোট কৰি ল'ব পাৰিব, এটা বৃত্তৰ কালি সমান পাই আৰ স্কুৱেৰ। পাই মানে বুজি পাইছে, আৰু আৰ মানে ব্যাসাৰ্ধ একেটাই হ'ল, পাই আৰ স্কুৱেৰ। তিনি নম্বৰ সূত্ৰটো হ'ল এটা বৃত্তকলাৰ চাপৰ দৈৰ্ঘ্য, এটা বৃত্তকলাৰ চাপৰ দৈৰ্ঘ্য মানে চাপ আপোনালোকে নিশ্চয় বুজি পায়, যদি বুজি নাপায় আপোনালোকে কমেণ্ট বক্সত জনাব, মই পৃথক ভিডিঅ' এটাত মই ক'ম যে বৃত্তকলাৰ চাপৰ দৈৰ্ঘ্যটো কেনেকৈ উলিয়াব পাৰি, থিটা ডিভাইডেড 360 ইনটু টুৱাইচ পাই আৰ। মই ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, তিনি নম্বৰ সূত্ৰটো এটা বৃত্তকলাৰ চাপৰ দৈৰ্ঘ্য থিটা ডিভাইডেড 360 ইনটু টুৱাইচ পাই আৰ। ইয়াত থিতাটোৱে কি বুজাইছে, ডিগ্ৰী মাপত থকা যিটো কোণ সেইটো হৈছে থিতা, আৰু ব্যাসাৰ্ধ হৈছে আৰ। এতিয়া বৃত্তটোৰ যেতিয়া চাপৰ দৈৰ্ঘ্য উলিয়াবলৈ ক'ব কোনো এটা নিৰ্দিষ্ট বৃত্তকলাৰ, তেতিয়া আমি এই সূত্ৰটো ব্যৱহাৰ কৰিব লাগিব। চাৰি নম্বৰটো হ'ল এটা বৃত্তৰ বৃত্তকলাৰ কালি, বৃত্তকলাৰ আগৰটো আছিলে বৃত্তকলাৰ চাপৰ দৈৰ্ঘ্য আৰু পিছৰ সূত্ৰটো হ'ল বৃত্তকলাৰ কালি। কালি হওঁতে আগৰ সূত্ৰটোৰ লগত সামঞ্জস্য আছে, আগৰ সূত্ৰটো আছিলে থিতা ডিভাইডেড 360, ইয়াতো থিতা ডিভাইডেড 360 হ'ব। আগতে চাপৰ দৈৰ্ঘ্য উলিয়াওঁতে ইনটু টুৱাইচ পাই আৰ পূৰণ হৈছিলে, আৰু যেতিয়া বৃত্তকলাৰ কালি উলিয়াম তেতিয়া কিহে পূৰণ হ'ব, পাই আৰ স্কুৱেৰ পূৰণ হ'ব। গতিকে এটা সূত্ৰ মনত ৰাখিলে ইটো সূত্ৰ মনত ৰাখিবলৈও সহজ হয়। পাঁচ নম্বৰ সূত্ৰটো হৈছে এটা বৃত্তখণ্ডৰ কালি, এটা বৃত্তখণ্ডৰ কালি কি হ'ব, সমান অনুৰূপ বৃত্তটোৰ কালি মাইনাছ অনুৰূপ ত্ৰিভুজটোৰ কালি। মানে অনুৰূপ বৃত্তটোৰ কালিৰ পৰা অনুৰূপ ত্ৰিভুজটোৰ কালিৰ যদি আমি কালি বিকৈ দিওঁ তেতিয়া কি হ'ব, এটা বৃত্তখণ্ডৰ কালি পাম। এতিয়া মই এই সূত্ৰকেইটা ব্যৱহাৰ কৰি ইয়াৰ মানে দৰকাৰী প্ৰশ্ন আলোচনা কৰিম, আৰু আটাইকেইটা সূত্ৰ ব্যৱহাৰ কৰি গোটেইখিনি প্ৰশ্ন দিবলৈ হ'লে ভিডিঅ'টো দীঘল হ'ব। আপোনালোকে কমেণ্ট বক্সত জোল কমেণ্ট কৰি জনাব, তেতিয়া মই পৰৱৰ্তী ভিডিঅ'ত জনাম। এতিয়া মই এটা উদাহৰণ লওঁ, এতিয়া প্ৰশ্নটো চাওক। প্ৰশ্নটো হৈছে 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত আৰু 60 ডিগ্ৰী কোণৰ এটা বৃত্তৰ বৃত্তকলাটোৰ কালি নিৰ্ণয় কৰা। 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত মানে বৃত্তটোৰ ব্যাসাৰ্ধ হৈছে 5 চেণ্টিমিটাৰ, আৰু 60 ডিগ্ৰী কোণৰ এটা বৃত্তকলাটোৰ যিটো বৃত্তকলা সেই বৃত্তকলাটোৰ কোণটো হৈছে, কেন্দ্ৰত কোণ কৰিছে 60 ডিগ্ৰী, আৰু তাৰ কালি নিৰ্ণয় কৰিব লাগে। আৰু প্ৰশ্নটোত দিয়া থাকে যে পাই মান
3.14 ধৰি ল'ব লাগে। বৃত্তকলাৰ কালি বুলি কওঁতে মই যিকেইটা সূত্ৰ আপোনালোকক দিলোঁ তাৰ 4 নম্বৰ সূত্ৰটো ইয়াত ব্যৱহাৰ হ'ব বৃত্তকলাটোৰ কালি। আমি বৃত্তকলাৰ কালি উলিয়াওঁতে আপোনালোকক মই অলপ আগতে দিয়া যিটো 4 নম্বৰ সূত্ৰ থিটা ডিভাইডেড 360 ইনটু পাই আৰ স্কুৱাৰ, এই 4 নম্বৰ সূত্ৰটো আমি ব্যৱহাৰ কৰি পেলাই এই প্ৰশ্নটোৰ সমাধান কৰিব পাৰিম। এতিয়া আপোনালোকে এই চিত্ৰটো চাওক, চিত্ৰটো চালে খুব সহজে বুজি পাব। এইটো এটা বৃত্ত দেখিছে, এইটো বৃত্তটো চাওক, বৃত্তটো আপোনালোকক এই লৰালৰিকে আঁকোতে অলপ মানে সম্পূৰ্ণ ঘূৰি দিয়া নেদেখিব, আপোনালোকে বৃত্ত মানে বুজি পাইছেই, সম্পূৰ্ণ ঘূৰি নেকি আঁকিব লাগিব, কম্পাছ ব্যৱহাৰ কৰিব। আৰু এইটো মাজতে এইটো কি হয়, কেন্দ্ৰ হয়, এই কেন্দ্ৰত আমি অ' আখৰে লিখিছোঁ। অ'ৰ পৰা এলৈ এয়া কি হয়, ব্যাসাৰ্ধ, আপোনালোকে নিশ্চয় বহুতে জানেই, অ'ৰ পৰা বিলৈও ব্যাসাৰ্ধ, অ'ৰ পৰা এলৈও ব্যাসাৰ্ধ। এই অ'এ আৰু অ' বি এই দুডাল ব্যাসাৰ্ধ হয়, মানে যিটো কোণ সৃষ্টি কৰিছে এইটো কিমান ডিগ্ৰী হয়, 60 ডিগ্ৰী হয়। এতিয়া আমাৰ প্ৰশ্নটো আছিলে যে 60 ডিগ্ৰী কোণৰ এটা বৃত্তৰ বৃত্তকলাটোৰ কালি নিৰ্ণয় কৰিব লাগে। এতিয়া কালি বুলি কওঁতে আপোনালোকে এই চিত্ৰটো চাই সহজে বুজিব পাৰিব, কালি বুলি কওঁতে কোনখিনিৰ পৰা বুজাইছে, এৰ পৰা অ'লৈ, অ'ৰ পৰা বি, বিৰ পৰা আমি যিটো এই দেখিছোঁ এই চাপটো দেখিছোঁ, মানে এৰ পৰা বিলৈ এইটো এটা চাপ হ'ল, এৰ পৰা বিলৈ, তাৰপিছত বিৰ পৰা অ'লৈ গ'লোঁ আৰু অ'ৰ পৰা এলৈ গ'লোঁ, এই যিটো আমাৰ ফুট ফুট দি থোৱা আছে এই গোটেই অংশটো, এই অংশটোৰ কালি উলিয়াব লাগে, মানে এ অ' বি, এ অ' বি এই অংশটোৰ কালি উলিয়াব লাগে। নিশ্চয় আপোনালোকে বুজি পাইছে, আৰু আমি তেনেকৈ কৰিম। সূত্ৰটো আপোনালোকে দেখিলে থিটা ডিভাইডেড 360 ইনটু পাই আৰ স্কুৱাৰ। এতিয়া থিটা মানে কি, মই কৈছিলোঁৱেই, থিটা মানে হ'ল যে ডিগ্ৰী মাপত থকা কোণটো, এতিয়া কোণটো কিমান হয়, 60। এতিয়া থিটাৰ ঠাইত আমি কি লিখিছোঁ, এইটো 60 লিখিছোঁ, আৰু সূত্ৰত যিহেতু 360 আছিলে 360 লিখিছোঁ, কিন্তু পাই আৰ স্কুৱাৰ আছিলে সূত্ৰমতে, পাই মানে আমি কিমান লিখিছোঁ, 3.14। এইটো আচলতে 7/22, 7/22, 7 আমি যদি 22 হৰণ কৰোঁ তেতিয়া আমি যিটো পাম পাই মানটো, তাৰ আসন্ন মান লৈছোঁ 3.14। এতিয়া পাই মানটো আমি দশমিকত ল'লে 3.14 ল'ব পাৰোঁ। তাৰপিছত পাই মানটো আমি 3.14 ল'লোঁ। তাৰপিছতে আছে কি, আৰ স্কুৱেৰ, আৰ মানে কি, ব্যাসাৰ্ধ, প্ৰশ্নটোত কি আছিলে, ব্যাসাৰ্ধ 5 চেণ্টিমিটাৰ, গতিকে আৰ মানটো 5 লিখিলোঁ, 5 স্কুৱেৰ। পিছৰ সাইত কি হ'ব, এইটো মই আপোনালোকক কাটি দেখুওৱা নাই, এইটো 0 0 যদি আমি কাটি দিওঁ তেতিয়া ওপৰত 6 থাকিব আৰু তলত 36 থাকিব, 6/36। আমি যদি এইটো কটাকটি কওঁ, 6 × 6 আৰু 6×6 = 36, মানে 0 0 কাটিলোঁ আৰু 6 থাকিল 36 থাকিল, 6 যদি আমি দুই পক্ষক হৰণ কৰোঁ তেতিয়া কি হ'ব, মানে সেইটোৱে কটাকটি কৰা, 6×6 = 36, মানে ওপৰত 1 হ'ব তলত 6 হ'ব, নিশ্চয় বুজি পাইছে। তাৰপিছত 3.14 আছে ইনটু 5 স্কুৱেৰ, 5 স্কুৱেৰ মানে হ'ল 25, তাৰমানে 5 স্কুৱেৰ মানে হ'ল 5×5, 5×5 = 25 হয়, গতিকে সেইকাৰণে আমি 25 লিখিছোঁ। এতিয়া এই মানটো কেনেকৈ পালোঁ সেইটো চাওক, 3.14ক যদিহে আমি 25 পূৰণ কৰোঁ তেতিয়া কি পাম, 78.50 পাম। প্ৰকৃততে দশমিকৰ পিছত যদি একেবাৰে শেষত শূন্য থাকে এইটো প্ৰয়োজন নাথাকে, কিন্তু আপোনালোকে বুজিবৰ কাৰণে যদি আপোনালোকে 3.14ক 25 পূৰণ কৰে তেতিয়া উত্তৰটো এইটো পাব, আৰু যিহেতু 1/4 আগত দশমিক আছে, দুটা আগত দশমিক থাকিলে উত্তৰটো দুটা আগত দশমিক হয়, গতিকে 78.50 হ'ব। আৰু ইফালে স্বভাগৰ একে পূৰণ কৰা মানে 6 হৰণ কৰা, গতিকে তলত কি হ'ব, 6 দিলোঁ। আকৌ কৈছোঁ, 3.14ক যদি আমি 25 পূৰণ কৰোঁ তেতিয়া কিমান পাম, 78.50 পাম, আৰু এই 6টো ক'ৰ পৰা পালোঁ, এইটো স্বভাগৰ একে পূৰণ হয়, গতিকে এইটো সৰহ 6 আছেতো, গতিকে ইয়াত সৰহ 6, যিসকলে সহজে বুজি নাপায় মই সেইকাৰণে অলপ সহজকৈ বুজাই কৈছোঁ যে স্বভাগৰ একে কাৰোবাক পূৰণ কৰা মানে 6 হৰণ কৰা একেটাই হয়, গতিকে আমি ইয়াত তলত 6 দিলোঁ, আৰু 6 হৰণ কৰিলে কি হ'ব, 13.08 বৰ্গ চেণ্টিমিটাৰ, এইটো চেণ্টিমিটাৰ স্কুৱেৰ আছে, চেণ্টিমিটাৰ স্কুৱেৰটো ক'ৰ পৰা আহিলে গম পায়, আৰ মানে হ'ল ব্যাসাৰ্ধ, তাৰ মানটো কিমান, 5 চেণ্টিমিটাৰ। এতিয়া 5 চেণ্টিমিটাৰৰ ওপৰত যেতিয়া স্কুৱেৰ হ'ল, চেণ্টিমিটাৰৰ ওপৰত স্কুৱেৰ শব্দটো আহিলে তেতিয়া চেণ্টিমিটাৰ স্কুৱেৰ মানে, গতিকে এইটোকে আমি বৰ্গ চেণ্টিমিটাৰ বুলি কওঁ। এতিয়া উত্তৰটো কিমান হ'ল, 13.08 বৰ্গ চেণ্টিমিটাৰ। বন্ধুসকল, মই আপোনালোকক যিমান পাৰি সহজকৈ বুজাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে যদি এই অংকটো বুজি পায় তেতিয়াহ'লে এনেধৰণৰ বহুতখিনি প্ৰশ্ন আপোনালোকে জানিব পাৰিব, মানে সমাধান কৰিব পাৰিব, আৰু মই 5টা যি সূত্ৰ দিলোঁ সেই সূত্ৰকেইটা ব্যৱহাৰ কৰি আমি বিভিন্ন প্ৰশ্ন কৰিব পাৰিম, আপোনালোকে সূত্ৰকেইটা অনুশীলন কৰিব। আৰু মই আপোনালোকক এটা উত্তৰ দিবৰ কাৰণে প্ৰশ্ন দিছোঁ, আপোনালোকে মোক কমেণ্ট বক্সত উত্তৰটো জনাব কোনে কি পায়। আপোনালোকৰ কাৰণে এই প্ৰশ্নটো মই দিছোঁ, যদিহে মই বুজাই দিয়া মানে
প্ৰশ্নটো ভালকৈ বুজি পাইছে তেতিয়াহ'লে নিশ্চয়তো কৰিব পাৰিব। আৰু ইয়াৰ উত্তৰটো কমেণ্ট বক্সত জৰুৰ জনাব, আৰু যিসকলে উত্তৰ দিব পাৰে সেইসকলৰ মই নাম পৰৱৰ্তী ভিডিঅ'টোত ঘোষণা কৰিম। আপোনালোকে সোনকালে এই প্ৰশ্নটো সমাধান কৰি পেলাই কমেণ্ট বক্সত জনাব। প্ৰশ্নটো স্ক্ৰীণত দেখিছে, 2 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত আৰু 30 ডিগ্ৰী কোণৰ এটা বৃত্তৰ বৃত্তকলাটো কালি নিৰ্ণয় কৰক। আগৰ প্ৰশ্নটোৰ দৰে ইয়াত আগতে 5 চেণ্টিমিটাৰ আছিলে, তাৰ ঠাইত ব্যাসাৰ্ধটো হ'ল 2 চেণ্টিমিটাৰ, আৰু আগতে কোণটো আছিলে 60 ডিগ্ৰী, ইয়াত আছে 30 ডিগ্ৰী, সেইটোতে পাৰ্থক্য। বাকী একেই, আপোনালোকে সোনকালে কৰি কমেণ্ট বক্সত জনাব, এইটোৱে আপোনালোকক বহুত উপকাৰ কৰিব। এনেধৰণৰ প্ৰশ্ন আপোনালোকে পৰীক্ষাত আহিলে কৰিব পাৰিব। APDCLৰ পৰীক্ষাৰ বাদ দিয়া অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণেও এইবোৰ প্ৰশ্ন যথেষ্ট গুৰুত্বপূৰ্ণ। আৰু শেষত মই আপোনালোকক কওঁ, ভিডিঅ'টো চাই যদি আপুনি ভাল পাইছে, আপোনাৰ কাৰণে উপযোগী বুলি ভাবিছে, তেতিয়াহ'লে নিশ্চয় লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰিব যাতে সকলোৱে পায়। আৰু শ্বেয়াৰ কৰিলে ভিউৱাৰ্ছটো বাঢ়ি যায়, তেতিয়া আপোনালোকৰ কাৰণে মই ভিডিঅ' আপলোড কৰিবলৈ বেছি উৎসাহিত হওঁ। যদি মই এইখিনি সমাধান কৰি দিয়াৰ পিছত বেছি ভিউৱাৰ্ছ নহয়, তেতিয়া মই আপলোড কৰিবলৈ ইমান আগ্ৰহ সৃষ্টি নহয়। গতিকে আপোনালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব হোৱাটছআপ বা বেলেগ বেলেগ ছ'চিয়েল মিডিয়াত। আৰু এটা শেষত অনুৰোধ কৰোঁ, যদিহে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে নিশ্চয় কেনেকৈ ছাবস্ক্ৰাইব কৰিব জানে কৰিব লাগে। এই ভিডিঅ'ৰ তলতে যিটো ৰঙা কৰি ছাবস্ক্ৰাইব বুটন আছে তাত প্ৰেছ কৰি দিব। প্ৰেছ কৰাৰ পিছত যিটো বেল আইকন ওলাই তাত প্ৰেছ কৰিবলৈ নাপাহৰিব। এইটো হ'ল যিহেতু এইটো যিটো ছাবস্ক্ৰাইব কৰিব লাগে সেইটো সম্পূৰ্ণ বিনামূলীয়া হয়, গতিকে আপুনি কৰি থ'ব, এনেধৰণৰ গুৰুত্বপূৰ্ণ খা খবৰ পাই থাকিব। আৰু যদি আগতে ছাবস্ক্ৰাইব কৰি থৈছে, পুনৰ ছাবস্ক্ৰাইব কৰাৰ প্ৰয়োজন নাই। আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ। জোৰ জোৰ কমেণ্ট বক্সত আপোনালোকে মতামত জনাব, মই পৰৱৰ্তী ভিডিঅ'ত আৰু অধিক তথ্য মই সংযোজন কৰিম। আপোনালোকে সোনকালে প্ৰশ্নটো উত্তৰ দিবলৈ চেষ্টা কৰিব আৰু মতামত জনাব। থেংক ইউ ফৰ ৱাচিং। জয় অসম।